হেল্ল' ফ্ৰেণ্ডছসকল এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম পি আৰ চি নহ'লে অসম পুলিচত ইণ্টাৰভিউ দিব পাৰিবনে নোৱাৰে বহুতো ল'ৰা ছোৱালীয়ে কমেণ্ট কৰি আছে আৰু কি কি ডকুমেণ্ট লাগিব অসম পুলিচৰ ইণ্টাৰভিউৰ কাৰণে নতুন কেণ্ডিডেটসকলে জানিব বিচাৰি আছে এই ভিডিঅ'টোত সকলোখিনি আলোচনা কৰিম সকলোখিনি কথা জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যিসকলে চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ বহুতো কেণ্ডিডেটে প্ৰশ্ন কৰি আছে যে পি আৰ চি অসম পুলিচৰ ইণ্টাৰভিউ কাৰণে লাগিব নে নেলাগে বাধ্যতামূলক নেকি যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে কেইদিনমানৰ আগতে ঘোষণা কৰিছে যে পি আৰ চি অসম চৰকাৰৰ চাকৰিৰ কাৰণে পি আৰ চি লাগিব কাৰণ এইবাৰৰ পৰা অসম চৰকাৰৰ চাকৰিত অসমৰ স্থায়ী বাসিন্দা হ'লেহে অসম চৰকাৰৰ চাকৰি লাভ কৰিব পি আৰ চিখন বৰ্তমান বাধ্যতামূলক বুলি ঘোষণা কৰা নাই অসম চৰকাৰে কিন্তু যদিও কৰা নাই আজি নহয় কালিলৈ আপোনালোকৰ পি আৰ চিখন প্ৰয়োজন হ'ব সেইকাৰণে যিসকল কেণ্ডিডেটে অসম চৰকাৰৰ চাকৰি কৰিম বুলি ভাবিছে যিসকলৰ পি আৰ চি নাই সেইসকলে অতি শীঘ্ৰে পি আৰ চিখন উলিওৱাৰ ব্যৱস্থা কৰক যিসকলৰ হাতত পি আৰ চিখন নাই সেইসকলে পি আৰ চিখন অনলাইন কৰক অতি সোনকালে যিহেতু ইণ্টাৰভিউলৈ আৰু বেছি দিন নাই এই বাকী থকা দিনকেইটাৰ ভিতৰতে হয়তো পি আৰ চি অনলাইন এপ্লাই প্ৰক্ৰিয়া চলিলে আপোনালোকে পি আৰ চিখন অতি শীঘ্ৰে লাভ কৰিব পি আৰ চিখন উলিয়াবৰ কাৰণে বহুতো ডকুমেণ্টৰ প্ৰয়োজন হয় পুৰণা ভোটাৰ লিষ্ট প্ৰয়োজন হয় চাৰ্টিফাইড কপি প্ৰ প্ৰয়োজন হয় গাওঁবুঢ়াৰ প্ৰমাণ পত্ৰ আৰু বিভিন্ন ধৰণৰ কাগজ পাতিৰ প্ৰয়োজন হয় আৰু যিসকলৰ হাতত পি আৰ চিখন নাই অতি শীঘ্ৰে উলিয়াব বিচাৰিছে সেইসকলে নিজৰ নিজৰ চাৰ্কুল অফিচত অলপ খবৰ কৰিব পাৰে যে বৰ্তমান পি আৰ চিৰ চাইটটো অফিচিয়েলভাৱে কিবা বন্ধ বুলি শুনা পাই আছোঁ যদি পি আৰ চি অনলাইন এপ্লাই প্ৰক্ৰিয়া কৰিব পৰা নাযায় তেতিয়াহ'লে আপোনালোকে অসম পি আৰ চিখন কেনেকৈ লাভ কৰিব সেইকাৰণে নিজৰ নিজৰ যদি পি আৰ চিৰ ছাইটটো বন্ধ আছে চাৰ্কল অফিচত গৈ যদি খবৰ লয় তাত কিবা এটা উপায় দিব পাৰে তেখেতসকলে যদিও পি আৰ চিখন বাধ্যতামূলক নহয় ইণ্টাৰভিউ পিছত কেণ্ডিডেটসকলক হয়তো জাননী দি দিব যে তোমালোকে পিছত হ'লেও পি আৰ চিখন দিব লাগিব আহি জমা অসম পুলিচৰ গতিকে পি আৰ চিখন বহুতে গুৰুত্বপূৰ্ণ ডকুমেণ্ট হয় অসমৰ স্থায়ী বাসিন্দা হোৱাৰ কাৰণে সেইখন এখন গুৰুত্বপূৰ্ণ ডকুমেণ্ট হয় গতিকে সকলোৱে উলিয়াই লোৱাৰ ব্যৱস্থা কৰক আর যখন কেণ্ডিডেটে এমপ্লয়মেন্ট এক্সচেঞ্জর রেজিষ্ট্রেশন এতালেক কৰা নাই 2024 সেই সেইসকলে অতি শীঘ্ৰে সেই এমপ্লয়মেন্ট এক্সচেঞ্জর রেজিষ্ট্রেশন কার্ড সালে বনাই লক আর সকলে সেই রেজিস্ট্রেশন এমপ্লয়মেন্ট নতুনকৈ কৰিব লাগিব মোক কৈ দিছো জানুৱাৰী দুই ফেব্ৰুৱাৰী 2024 ৰ আগলৈকে সেই এমপ্লয়মেন্ট এক্সচেঞ্জর রেজিষ্ট্রেশন কৰিছিলে আগত যিসকলে কৰিছিলে সেইসকলে আকৌ নতুনকৈ এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যিসকলে দুই জানুৱাৰী দুহেজাৰ দুই ফেব্ৰুৱাৰী দুহেজাৰ চৌব্বিছৰ পিছত এপ্লাই কৰিছে সেইসকলে আকৌ অন অনলাইন এপ্লাই প্ৰক্ৰিয়া কৰিব নালাগে আৰু এখন ডকুমেণ্ট অতিকৈ প্ৰয়োজনীয় যিসকলৰ নিজৰ নিজৰ জাতিগত প্ৰমাণ পত্ৰসমূহ নতুনকৈ অনলাইন এপ্লাই প্ৰক্ৰিয়া যিসকলে কৰিছিলে যিসকলে কৰা নাই সেইসকলে কৰি লওক নিজৰ জাতিগত প্ৰমাণ পত্ৰখন লগত লাগিব ইণ্টাৰভিউ কাৰণে গতিকে ফ্ৰেণ্ডছসকলৰ আজিৰ ভিডিঅ'ত ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেটসমূহ পাই থাকিবলৈ ধন্যবাদ